সেয়াই হ'ল ছাগলীকেইজনী এতিয়ালৈকে অহাই নাই, নদীৰ পাৰতে বিচাৰি যাওঁ। চাহজাহান দেখিছা নহয় দেহা, মই তোমাৰ বাবে দ্বিতীয় চাহজাহান হ'ম। এই মোৰ চিনুমুনুটো ইমান ভাল মানে শুনা, তুমি মোৰ বাবে এই পিয়াহৰ চিচি নদী, ভোকৰ ভীমকল, নিচাৰ চুলাই ভাতি। ডাইলগ মৰা আকৌ তুমি দেই দেহা। ডাইলগ মানে দেহা, ডাইলগ মই ৰজাই, মই এতিয়া লিখিয়ে আনিছোঁ ৰ'বা। শুনা, ফুল ফুলে ফুলনিত ভোমোৰা পৰে তাত, নন্দেশ্বৰ জীয়েক য'ত থাকে মোহন থাকে তাত। না ফুলৰ পাহি গোলাপ থাকে কাঁইতে ভৰি, তুমি আৰু মই মিলি পাতিম বিয়াখনি। শুনা দেহা, আমাৰ এখন ঘৰ হ'ব, তাত কুকুৰা থাকিব, হাঁহ থাকিব, আৰু তাতকৈ বেছি আমাৰ মৰম থাকিব। মই মাতিছিলো তোমালোকক, ইহঁতে নদী পাৰ লগ খাই আৰু কিমান সমাজখন বেয়া নকৰেনো, বিয়াখন পাতি দিয়া যাওক। এনেকৈ নকৰিব দাদা, আমাৰ মা দেউতাই কি কৰিব? আগতে সেইটো কথা কেলে ভবা নাছিলি, এতিয়া মা দেউতা নোহোৱাকে বিয়া পাতিব লাগিব। A few moments later. Go